আৰু মই গৰম পানী ঢালিলো এছাইছে চাওঁ কি হয় চাওক কি হয় ময়ো চাওক ৱাও ৱাও চাওক কি ফটো আহি আছে ৱাও ফুয়া চাওক আহি গৈছে ৱাও ৰিয়েলি হেল্ল' গাইজ ৱেলকাম বেক টু মাই আনাদাৰ ভিডিঅ' আৰু মই খুবেই এক্সাইটেড কাৰণ মোৰ হাতত আছে এখন বক্স আৰু মই এতিয়া গৈ আছোঁ ইয়াক আনবক্সিং কৰিব কি আছে ইয়াৰ ভিতৰত কৈ দিছোঁ কি আছে ইয়াৰ ভিতৰত আছে এটা মেজিক কাপ সঁচাকৈ ই মেজিকেল হয় বহুত ইণ্টাৰেষ্টিং চাওক আৰু মই কৈ দিম কেনেদৰে ই কাম কৰে ক'ত অৰ্ডাৰ কৰিব পাৰিব মানে লিংকটো দি দিম মই ফ্লিপকাৰ্টৰ পৰা আনিছোঁ আৰু লিংকটো মই দি দিম ডিছক্ৰিপশ্যনত আৰু লগতে লোকেল মানে আপুনি হয়তো ওচৰে পাঁজৰেও পাব পাৰে গতিকে চাওক ভিডিঅ'টো প্ৰথমতে আমি ইয়াক আনবক্সিং কৰিম আনবক্সিং কৰাৰ অভ্যাস একেবাৰেই নাই একদম সঁচাকৈ আনবক্সিং আগি পিছে কেতিয়াও ঐ খুল খুল বেটা সঁচাকৈ আনবক্সিং যে আগতে কৰা নাই ইয়াৰ পৰাই বুজা যায় খুল বেটা ঐ বেটা খুলিছে সঁচাই মই কেতিয়াও আগতে আনবক্সিং কৰাই নাই এইটো মোৰ ফাৰ্ষ্ট আনবক্সিং কেমেৰাৰ সন্মুখত কিন্তু আজি কেমেৰাৰ আগত না অলপ দেখাই দিওঁ চ' এইখন হৈছে বক্সখন ঠিক আছে ভালকৈ পেক কৰিছে এইখন অ'কে আনবক্সিং কৰোঁতে কি কি ক'ব লাগে সেইটোও কিন্তু মই নাজানো মাত্ৰ খুলিব জানো খুলি আছোঁ ৰেকৰ্ডিং নকৰিলেতো ইমান সময় ফালি দিলোঁ এইটো খুলিছে আৰু আছে দেখোন ভিতৰত কিবা কিবি ফালিলোঁ ফালি দিলে কি হ'ব নেকি আৰু থাৰ্মকলৰ কভাৰিং আছে আৰু আৰু ফাইনেলি এইখন হৈছে মেজিকেল কাপ ব্লেক কালাৰৰ আৰু এতিয়া চাওঁ মুখখনো দেখাওঁ অলপ আৰু এইখন হৈছে আমাৰ মেজিক কাপ বা মেজিক মাগ বুলিও কয় ব্লেক কালাৰৰ আৰু এতিয়া আমি টেষ্ট কৰিম চ' ফ্ৰেণ্ডছ এতিয়া আমি মেজিক কাপৰ মেজিক চাম আৰু মই লৈ আহিছোঁ গৰম পানী আৰু এতিয়া ঢালিম চাওঁ কি হয় আই এম ভেৰি এক্সাইটেড ৰিয়েলি আৰু মই গৰম পানী ঢালিলোঁ এছাইছে চাওঁ কি হয় চাওক কি হয় ময়ো চাওক কাৰণ চোৱা নাই কেতিয়াও ফটোত চাইছোঁ ভিডিঅ'ত চাইছোঁ ৱাও ৱাও চাওক কালাৰ আহি আছে চাওক মানে এই ফটো আহি আছে ৱাও ফুয়া চাওক আহি গৈছে ৱাও ৰিয়েলি চাইছে চ' সঁচাই বহুত এমেজিং ভাল লাগিছে আৰু বনাব পাৰে যদি কাৰোবাক উপহাৰ দিব বিচাৰিছে প্ৰিয়জনক প্ৰিয়জনক উপহাৰ হিচাপে সেয়া আগবঢ়াব পাৰে সঁচাকৈ ভাল গিফ্ট হ'ব এটা আৰু ডিছক্ৰিপশ্যনত মই লিংক দি দিম ল'ব পাৰিব বা চাৰ্চ কৰিব পাৰিব ফ্লিপকাৰ্টত মেজিক কাপ বুলি আৰু যদি লোকেল ঠাইৰ পৰা ল'ব বিচাৰিছে গোৱালপাৰাত বনায় আৰু জোনাট এণ্টাৰপ্ৰাইজৰ জোনাট এণ্টাৰপ্ৰাইজ নাম তাতে বনায় মই ডিছক্ৰিপশ্যনত কণ্টেক্ট নাম্বাৰ লগতে হোৱাটছএপ নাম্বাৰ যিটো হয় দি দিম কণ্টেক্ট কৰি বনাব পাৰিব হয়তো কম দামতে পাই যাব পাৰে ৱাও ৰিয়েলি সঁচাকৈ বঢ়িয়া চ' ফ্ৰেণ্ডছ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু প্ৰিয়জনক যদি উপহাৰ হিচাপে আগবঢ়াব বিচাৰে এয়া আগবঢ়াব পাৰে লগ পাম পৰৱৰ্তী ভিডিঅ'ত ধন্যবাদ জয় অসম